আবেলের রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ আগবাইছে অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল। তোমাৰ ডেডিকেশ্যন তো মোৰ বিৰাট ভাল লাগে জানা, আৰু সেইকাৰণে হয়তো আমি একেলগে কাম কৰিবলৈ আগবাঢ়িছোঁ। সেই ক্ষেত্ৰত মই যথেষ্ট সুখী, আৰু সঁচা কথা ক'বলৈ গ'লে মই এটা খুব সৰু পৰিয়ালৰ পৰাই আহিছোঁ। জানো, দেৱানন্দ কাকুতি তোমাক অমূল্য ৰত্ন বুলি ভাবিয়ে নিজৰ জোঁৱাই কৰিছে। ভগৱানে আপোনাৰ প্ৰাৰ্থনা নিশ্চয় শুনিব। আৰু মই দীপনকো কৈছোঁ, সি পুলিচৰ সৈতে যোগাযোগ কৰি খা খবৰ কৰি আছে। মই সকলোৰে ওপৰত বিশ্বাস হেৰুৱাই পেলাইছোঁ। নিজে মাক হ'লে বুজিবা মাকৰ মনটো কি। অ'কে অ'কে, তেওঁ জীয়েকক আমি ক'তো লুকুৱাই থোৱা নাই যে হঠাতে বিচাৰি আমি ক'ৰবাৰ পৰা উলিয়াই দিব পাৰিম। আৰু এটা কথাও নক'বি, আৰে যদি ছোৱালীৰ জীৱনৰ লগত তই ইমান ডাঙৰ এটা লিখিলিব পাৰিছ, কি সাহসত, কি কাৰণে তই মোৰ আগত এইবিলাক কথা ক'বলৈ সাহস কৰিব পাৰিছ? তই কথাটো বুজিবলৈ চেষ্টা কৰ না। মই ইয়াৰ পৰা পলোৱাৰ একমাত্ৰ ৰাস্তা হ'ল জেমছৰ লগত প্ৰেমৰ অভিনয়। সিহঁত দুই বন্ধু বহুদিনৰ মূৰত লগ লাগিছে, সেইকাৰণে ধেমালিতে চাগে কিবা তৰ্কাতৰ্কি কৰিছে। এইখন এখন ভদ্ৰ মানুহৰ ঘৰ, ঘৰত এজন আলহী আছে, মানুহে এনেকৈ তৰ্ক কৰে নেকি? মই আচলতে বৰ ৰাজ পাইছোঁ। নাই নাই আংকল, আপুনি একো নাভাবিব, মই মান্য কৰোঁ। বন্ধু হিচাপে আমাৰ মাজতো কেতিয়াবা কিবা ধেমালি তৰ্কাতৰ্কি হৈয়ে থাকে। হয়, আচলতে মই তুমি বহা। তুমি তাৰ লগত বহুদিনৰ পৰা একেলগে আছা, তুমি নিশ্চয় বুজিবা। সি আগতে কেতিয়াও এনেকুৱা ব্যৱহাৰ কৰা নাই জানা। আজি তাৰ ইমান ভাল বন্ধু প্ৰকাশৰ লগত কিয় এনেকুৱা ব্যৱহাৰ কৰিছে? আচলতে আন্টি, ময়ো আচৰিতেই হৈছোঁ। এতিয়া সিহঁত দুটাৰ মাজত মোৰো সোমাবলৈ বেয়া লাগিছে নহয়। আচলতে তাক লৈ আমাৰ টেনচনেই হৈছে, তাৰ কি হৈছে কোৱাচোন। আন্টি, সি অলপ টেনচনত আছে, মাত্ৰ ৰেখাক লৈ। ৰেখা? ইয়েছ, ৰেখা। তোক মই বহুতবাৰ বহুত কথাই ক'ম বুলিয়ে ভাবিছিলোঁ, কিন্তু ক'ব পৰা নাছিলোঁ। প্ৰাৰ্থনা, তই যাচোন। মই আচলতে জীৱনত এটা বহুত ভুল সিদ্ধান্ত ল'লোঁ। তোৰ কথাৰ পাতনি শুনি থাকিবলৈ মোৰ ধৈৰ্য নাই। এতিয়া ৰেখা ক'ত আছে সেইটো ক। সেইটোতে তই মোক ভুল বুজিছ। ৰেখাক মই লুকুৱাই থোৱা নাই, কিন্তু মোৰ অনুভৱ হৈছে মই কৰা ভুলৰ কাৰণে তেওঁ হয়তো নিজেই ঘৰখন এৰি থৈ গুচি গৈছে। এইবোৰ তই কি কৈছ? বিক্ৰমেতো তাইৰ এক্সিডেণ্ট হোৱা বুলি কৈছিল। তাকেইতো, তই মোৰ কথাখিনি অলপ ধৈৰ্য ধৰি শুনচোন। তইতো জানই, এসময়ত মই ৰেখাৰ প্ৰেমত বলিয়া হৈ পৰিছিলোঁ। সেইখিনি সময়ত মোৰ তাইৰ প্ৰত্যেকটো কথা কাম ভাল লাগিছিল। যি দেখিছো, এই পৰিয়ালটো আমাৰ ঘৰলৈ অহাৰে পৰা এই সুৰৰ সন্ধানটো আমাৰ ঘৰত অলপ বেছিয়ে হৈছে নেকি? তাইক দেখা পালে নহয়, মই দিনটোৰ বাবে চাৰ্জ ভালে আছিলোঁ, কিন্তু
আপোনাক দেখিয়ে মানে চাকা মূলহে আনিছিল। মোৰ চাকা তাকে দি লোৱাচোন। নালাগে নালাগে, আপুনি খাওকচোন মোৰ কাপ কিন্তু। আচলতে মোৰ চাহ নহলেও হয়, তথাপি তুমি যিহেতু দিছা মই তোমাক না কৰিব নোৱাৰো। নকৰে, আচলতে তুমি চাকা গৰম কৰিবলৈ জুই ব্যৱহাৰ নকৰা হলেও হলহেঁতেন। মানে মানে এই সৌৰ শক্তিৰে গৰম কৰি ল'ব পাৰে নহয়। সেই সকলো কথাবোৰ মোৰ মনত আছে, কিন্তু মই তেতিয়াও বুজি পোৱা নাছিলোঁ তই কিয় ৰেখাক বাদ দি প্ৰীতিৰ লগত বিয়াত বহিলি। সেইটোৱে তোমাৰ আটাইতকৈ ডাঙৰ ভুল কৰিলোঁ। আচলতে সেইদিনা মই মোৰ প্লেনটো চেঞ্জ কৰিছিলোঁ যিদিনা কাক কেনেকৈ কথা ক'ব লাগে নাজানো, অসভ্যৰ দৰে য'তে ত'তে জি দিব লাগিব, সেইকাৰণে মানুহসকলক শিক্ষা দীক্ষাৰ প্ৰয়োজন। মেট্ৰিক পাছ কৰিবলৈও 4 বছৰ লগালে, তথাপিও ভদ্ৰতাৰ শিক্ষা নহ'ল। আঁতৰি যাওক ঘৰ ঘৰ। তাৰ মানে ৰেখাৰ পঢ়া শুনা কম বাবে তাই তোৰ প্ৰেমৰ কাৰণে উপযুক্ত নহয় বুলি তই তোৰ ডিচিশ্যন চেঞ্জ কৰি পেলালি। আচলতে তাৰ পাছদিনাই মই প্ৰীতিক লগ কৰিবলৈ এঠাইত গৈ ৰৈ আছিলোঁ। অ' প্ৰকাশ দা, কিবা কাম আছিল? এটা ডাঙৰ কামেই আছিল। তুমি কলেজলৈ? বেয়া নোপোৱা যদি ময়ো তোমাৰ কলেজলৈ যাব পাৰোঁ নেকি, মানে তোমাৰ লগত? নাই, বেয়া পোৱাৰ একো নাই। আপোনাৰ কাম আছে যেতিয়া মোৰ সুবিধাহে হ'ব। উঠা। আপোনাৰ কি কথা আছিলে কওকচোন। এতিয়া যদি মই কওঁ প্ৰকৃততে মই তোমাকে লগ কৰিবলৈ আহিছোঁ, কথাটো বাৰু মিছা যেন লাগিব নেকি? মিছা কথা এটাতো মিছা যেনেই লাগিব। কথাটো সঁচা হ'লেও তুমি বেয়া পাবা। মানে মই ঠিক বুজা নাই, অকাই পকাই ক'লে মই এনেও কথাবোৰ বুজিবলৈ খুব টান পাওঁ। তেনেহ'লে পোনপটীয়াকে কওঁ, তোমাৰ সৈতে মোৰ দুটামান জৰুৰী কথা আছে। কথা মানে মোৰ? জানো কলেজ আছে, মই এতিয়াই নমাই দিম, কিন্তু কলেজ শেষ হোৱাৰ পিছত মই তোমাক লগ কৰিব পাৰিম নে? হা, তোমালোকৰ কলেজৰ গেটত কিমান সময় ৰ'ম? মোৰ 3:45 ক্লাছ আছে। অ'কে ব'লা। বাই দ্য ৱে, ইউ আৰ লুকিং ভেৰি বিউটিফুল। আচলতে মই মানুহটো যথেষ্ট খোলা। আপুনি এনেকৈ অকস্মাতে কথা ক'বলৈ মাতিব বুলি মই কিন্তু কেতিয়াও কল্পনা কৰা নাছিলোঁ। কল্পনা ময়ো কৰা নাই, আৰু কল্পনাৰ পাছত দৌৰি থকা মানুহ মই নহয়। আপোনাৰ কথাটো কি আছিল কওক আকৌ। এই তোমালোকৰ যে ৰেখা, তাই ছোৱালীজনী কেনে? কিয়, আপোনাক কিবা বেয়াকৈ ক'লে নেকি? তাইক লৈ যে আমি মাজে মাজে বৰ লাজ পাব লগা হয়। দেউতাই এইবোৰ কথাৰ কাৰণেই তাইক দেখিব নোৱাৰে। খুব বেয়াকৈ ক'লে চাগে, নহয়নে? নাই নাই, তাই মোক একো বেয়াকৈ কোৱা নাই। আপোনালোকে শুনিছেই চাগে, যাৰে তাৰে লগত তাই হাই কাজিয়া মাৰপিট এইবোৰ থাকেই। তাইও চাগে নিশ্চয় আপোনালোকত কাজিয়া কৰিছে। মোৰ সৈতে কাজিয়া? মই জানো নহয়, তাই মই কিবা বেয়া কাম কৰিছো বুলি ধৰি ললে তাৰ বাবে আপোনাক জগৰীয়া কৰি গালি দিছে। তোমাৰ কথাত জগৰীয়া মোক গালি? মানে আপোনাক অলপ অভাৰ ইম্পৰ্টেঞ্চ দিয়াটো তাই জানে, সেইকাৰণে ভাবি ললে। মই কিন্তু আজিয়ে গৈ তাই সুধিম তাই কিয় আপোনাক গালি দিব। নাই নাই, তুমি তেনেকুৱা একো নকৰিবা, কিন্তু ৰেখাই মোক একো বেড বিহেভ কৰা নাই, মইহে ভাবিছো। বাৰু বাদ দিয়া, অন্তত এই চেগতে এটা কথা গম পালো, তুমি মোক অলপ হলেও ইম্পৰ্টেঞ্চ দিয়া। ৰেখাই কি ভাবে সেইবোৰ বাদ দিয়া, আৰু মোৰ শপত তুমি তাইক একো নক'বা। তুমি কি ভাবা, মানে কালি কলেজলৈ আহোঁতে মই তোমাক আকৌ লিভ দিব পাৰিমনে? মই সিদ্ধান্ত লৈছিলোঁ লাইফটোত ৰেখাক বিয়া কৰাই অশান্তিত থকাতকৈ প্ৰীতিয়েই মোৰ বাবে উপযুক্ত হ'ব। কিন্তু তোক মই কেনেকৈ বিশ্বাস কৰোঁ? মানে কি ঠিক? কিজানি তয়ে প্ৰীতিৰ লগত সুখী হ'ব নোৱাৰি ভাবি ল'লি যে ৰেখাই তোৰ কাৰণে উপযুক্ত? কিজানি ৰেখাৰ প্ৰতি থকা তোৰ দুৰ্বলতা প্ৰীতিৰ সৈতে হোৱা বিৰাগৰ বাবে আৰু বেছি হৈ পৰিল।
আৰু সেইকাৰণে তই ৰেখাক কিডনেপ কৰি থৈছ? তই মোক তেনেকে ভাবিছ? মই সিদ্ধান্ত লৈছিলোঁ লাইফটোত ৰেখাক বিয়া কৰাই অশান্তিত থকাতকৈ প্ৰীতিয়েই মোৰ বাবে উপযুক্ত হ'ব। আমাৰ ঘৰখনেও ৰেখাৰ আচৰণ আৰু ব্যৱহাৰত অসন্তুষ্ট হৈছিল। আনফালে প্ৰীতি যথেষ্ট বিনয়ী আৰু ইণ্টেলিজেন্ট ছোৱালী। ঠিক আছে, সেইকাৰণে তই তাইক বিয়া কৰালি। কিন্তু তই ৰেখাক আশা নিদিয়া হ'লে তাই তোৰ লগত বিয়া হোৱাৰ সপোন নেদেখিলে হয়। ৰেখাই হয়তো বুজিছিল বা ভাবিছিল যে তাইৰ প্ৰতি মই আকৰ্ষিত, কিন্তু তাইক মই কোনোদিনে স্পষ্টভাৱে একো কোৱা নাছিলোঁ। লাহে লাহে মই তাইৰ পৰা আঁতৰত থাকিব ল'লোঁ, কাৰণ প্ৰীতিৰ সৈতে মোৰ এটা সম্পৰ্ক গঢ়ি উঠিছিল। প্ৰায় প্ৰতিদিনে মই প্ৰীতিক লগ কৰিছিলোঁ। ৰেখাক মোৰ আৰু প্ৰীতিৰ কথা কম কম বুলি ভাবিও মই ক'ব পৰা নাছিলোঁ। মই হয়তো ভাবিছিলোঁ প্ৰীতি আৰু মোৰ আচাৰ আচৰণত তাই বুজি পাব, কিন্তু এদিন মাহঁতে ঘৰত বিয়াৰ কথা উলিয়াইছে। হয় নেকি? কি হ'ল, বেয়া পাইছে নেকি? নাই, মই কিয় বেয়া পাম? মানে সেইকাৰণে মই ভগৱানক কথাটো ক'বলৈ আহিলোঁ, যাতে মোৰ বিয়া এনেকুৱা এজন মানুহৰ সৈতে হয় যাক মোৰ ভাল লাগে। সকলোতো তেওঁৰ ইচ্ছামতে হয় নে কি কয়? ৰাইট, তেন্তে কওঁ। মই মানে কি কম, সেইটো এতিয়া কি মই শিকাই দিব লাগিব? নহয়, মানে কেনেকে কম ভাবি পোৱা নাই। অল দ্য বেষ্ট, বেষ্ট অফ লাক, তোমাৰ মনৰ আশা পূৰণ হওক, তেনেকুৱা কিবা এটা কওক আকৌ। অল দ্য বেষ্ট, থেংক ইউ। আসলতে আমাৰ উপযুক্ত বয় হৈ গৈছে নহয়? ঠিকেই, সেনেকুৱা বয়সতে বিয়া পাতি লোৱা ভাল নে কি কয়? অৱশেষত বিয়া হ'ল, কিন্তু মোৰ সমস্যা দিনে দিনে বাঢ়ি গ'ল। কিন্তু ৰেখাই হঠাৎ পলাই যাব লগা হ'ল কিয়? মোৰ আৰু ৰেখাৰ মাজত কোনো গোপন ৰিলেশ্যন নাছিল, কিন্তু যিদিনাই প্ৰীতিয়ে ভাবিছিল যে ৰেখাই মোক মনে মনে ভাল পাইছিল আৰু মই তাইক বিয়া কৰাম বুলি ভাবিছিলোঁ, সেইদিনাৰ পৰাই তাই মোক সন্দেহ কৰিব ল'লে। ইভেন মোৰ বিয়াও নভবা নিচিন্তাকে সময়তকৈ আগত হ'ল, যাৰ বাবে মোৰ মাৰ দৃষ্টিত প্ৰীতি লাহে লাহে বেয়া হৈ পৰিল। সন্দেহৰ প্ৰৱণতা ইমানেই বাঢ়ি আহিল যে প্ৰীতিৰ সৈতে মই কেতিয়াও কোনোদিনে শান্তিত থাকিব পৰা নাই। তাৰমানে তহঁতৰ এই সন্দেহৰ কাৰণেই ৰেখাই আত্মগোপন কৰিবলৈ বাধ্য হ'ল? মইতো তেনেকৈ ভাবিছোঁ, কিন্তু অপ্ৰিয় হ'লেও ক'ব লাগিব মোৰতো প্ৰীতিৰ ওপৰতো সন্দেহ হয়। কিজানিবা তাই কাৰোবাৰ সৈতে মিলি ৰেখাক কিডনেপ কৰিছে। কি, তই পাগল হৈছ নেকি? মই পাগল হোৱা নাই, কিন্তু সন্দেহত পাগল হোৱা নাৰী কিমান যে ভয়াৱহ হ'ব পাৰে মই অনুমান কৰিব পাৰিছোঁ সেই অলপ দিনতে। বিশ্বাস কৰ, আমি ইজনে সিজনৰ সৈতে একেটা ঘৰতে আছোঁ,
একেখন বিছনাতে শুইছোঁ যদিও বিশ্বাস হেক বিন্দু নাই। কিন্তু তোক মই কেনেকৈ বিশ্বাস কৰোঁ? মানে কি ঠিক কিজানি তয়ে প্ৰীতিৰ লগত সুখী হ'ব নোৱাৰি ভাবি ল'লি যে ৰেখাই তোৰ কাৰণে উপযুক্ত? কিজানি ৰেখাৰ প্ৰতি থকা তোৰ দুৰ্বলতা প্ৰীতিৰ সৈতে হোৱা বিৰাগৰ বাবে আৰু বেছি হৈ পৰিল, আৰু সেইকাৰণে তই ৰেখাক কিডনেপ কৰি থৈছ? তই মোক তেনেকৈ ভাবিছ? পৰিস্থিতিয়ে ভাবিবলৈ বাধ্য কৰিছে। অঁ, তোৰ দৰে মোৰ ৰেখাৰ লগত কোনো সম্পৰ্ক নাই, কিন্তু মই ভাবোঁ আজিলৈকে ৰেখাৰ আৱেগ অনুভূতিবোৰক মই কেতিয়াও আঘাত দিয়া নাই আৰু কেতিয়াও নিদিওঁ। তই যেতিয়াই যাৰ জৰিয়তে লাভত থাকিবি বুলি ভাবিলি তেতিয়াই তেওঁক গ্ৰহণ কৰি আনজনক আঁতৰাই দিলি। মই কৰা এটা ভুলৰ পৰিণতি মই আজিলৈকে ভুগি আছোঁ। মই মোৰ ভুল স্বীকাৰ কৰিছোঁ, কিন্তু সেই বুলি মই ইমান তললৈ নামিব নোৱাৰোঁ। ৰেখাক মই যিকোনো প্ৰকাৰে বিচাৰি উলিয়াম আৰু তোক মই কৈ থলোঁ ইয়াৰ আঁৰত যোনে নাথাকক কিয় তাক মই এদিন নহয় এদিন ধৰা পেলামেই। ৰেখাক মই যিকোনো প্ৰকাৰে বিচাৰি উলিয়াম আৰু তোক মই কৈ থলোঁ ইয়াৰ আঁৰত যোনে নাথাকক কিয় তাক মই এদিন নহয় এদিন ধৰা পেলামেই। এতিয়া তই যা। এক মিনিট আৰু এটা কথা শুন, তই চাগে ভাবিছ ৰেখাৰ কথা ইমানকৈ ভাবিবলৈ মই কোন? ৰেখা মোৰ কাৰণে এজনী পঢ়া শুনাত বেয়া, হুলস্থুলীয়া, কাজিয়া কৰা আধা পাগলী ছোৱালী নহয়। তেওঁ মোৰ অনুপ্ৰেৰণাৰ উৎস, মোৰ সত্তাৰ সৈতে মোৰ বৰ্তমানৰ লগত চিনাকি কৰাই দিয়া মোৰ জীৱনৰ আটাইতকৈ ইম্পৰ্টেণ্ট পাৰ্চন তাই। তাইৰ লগত মোৰ সম্পৰ্কটো তহঁতে ভবাতকৈ, তহঁতৰ চিন্তাই ঢুকি পোৱাতকৈ বহুত বেছি। যিকোনো মূল্যৰ বিনিময়ত মই তাইক বিচাৰি উলিয়ামে। এতিয়া তই যাব পাৰ, মোক অলপ অকলশৰে থাকিবলৈ দে। কিন্তু
ইমানে আমার আকাশে রেখাক ভাল পায় নাকি? দাদাই হয়তো নিজেও কনফার্ম নহয়, কিন্তু সি রেখাবাক খুব ভাল পায়, যার কারণে তার প্রকাশের উপর ইমান খং উঠিছে। কথাটো কিন্তু বড় বেয়া হল। তোর বন্ধু প্রকাশে মূর আগত নিজেই স্বীকার করেছে ঘটনার আগদিনাখন তেওঁ রেখাক লগ করেছিল। ভানু আর বাবুলালে কলে তুমি বলে মুখ লগ করিব বিচাৰিছা? মোৰ তোমাৰ লগত অলপ কথা আছে। ইয়াত তো কোনো সরকারি সিসিটিভি নাই বলে বিক্রমে কৈছে, কিন্তু প্রাইভেট সিসি ক্যাম থাকিব পারে। ইয়েস, দোকানীটোৱে বোলে লৰাটোক আকৌ এবাৰ দেখা বুলি কৈছিল, কিন্তু তাৰ বাইকৰ নম্বৰটো মন নকৰিলে। আবেলি ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল।